যদিহে তোমালোকে আছাম চি ডব্লিউ ফ'ৰ ইঞ্জিনিয়াৰিঙৰ বাবে প্ৰিপেৰেশ্যন কৰি আছা আৰু তোমালোকে অনলাইন এপ্লাই কৰিছা আৰু এট দ্য টাইম অফ এপ্লিকেশ্যন তোমালোকে এই তিনিটা ভুল কৰিছা দেন তোমালোকে কেতিয়াও আছাম চি ডাব্লিউ ফ'ৰ ইঞ্জিনিয়াৰিঙত চিট নোপোৱা বা তোমালোকক এট দা টাইম অফ এডমিশ্যন ৰিজেক্ট কৰি দিব চ' কি এই তিনিটা ভুল আজিৰ ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি পোৱা যাব আৰু যিখিনি ষ্টুডেণ্টৰ এইকেইটা ভুল হৈছে যদিহে তোমালোকে এই ভুলকেইটা শুধৰণি কৰিবলৈ এতিয়ালৈ পৰা নাই দেন তোমালোকক মই এটা এনা এটা মেথড ক'ম যিটো মেথড তোমালোকে যদিহে ফ'ল' কৰা দেন তোমালোকে ইজিলি ছিট পাই যাবা বা তোমালোকে এই এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট নহয় বা এডমিট কাৰ্ড নোহোৱাকৈ নাথাকে গোটেইখিনি কাম কাজ সুকলমে কৰি থাকিব চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈছে বা ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে তোমালোক সকলোৰে সুবিধা উঠে আমাৰ ফালৰ পৰা আমি অলৰেডি ক্ৰেছ কৰ্চ লঞ্চ কৰিছিলোঁ আছাম চি ডাব্লিউ ফৰ ইঞ্জিনিয়াৰিঙৰ বাবে এতিয়ালৈ অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা সেই কৰ্চত এতিয়া বহুখিনি ষ্টুডেণ্ট এনৰলমেণ্ট কৰিছে যিখিনি ষ্টুডেণ্টে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই লিংক ইণ্ডিয়া ডিছক্ৰিপশ্ছন বক্স এন'ল নাও সেই ক্ৰেছ কৰ্চৰ ভিতৰত ক্লাছ ইলেভেন এণ্ড টুৱেলভ বৰ্ড ফিজিক্স কেমেষ্ট্ৰি বায়লজি ফিজিক্স কেমেষ্ট্ৰি মেথামেটিক্স এই তিনিওখন ছাবজেক্ট পঢ়োৱা যাব ইংলিছ এণ্ড আছামিছ বৰ্ড মিডিয়ামত সেই ক্ৰেছ কৰ্চ লোৱা ষ্টুডেণ্টখিনি টাইম টু টাইম মক টেষ্ট দিয়া যাব ডাউট চল্ভিং চেচন থাকিব ওৱান টু ওৱান মেণ্ডাৰশ্বিপ থাকিব মাল্টিপুল বস্তু থাকিব এড দ টেম অফ কাউন্সেলিং হেল্প কৰা যাব বা বিভিন্ন ধৰণৰ বস্তু এই ক্ৰেছ কৰ্চটো আছাম চিটে বুলি ফৰ ইঞ্জিনিয়াৰিং এণ্ড চি আই টি দুটাৰ বাবে ল'লে হ'ব ছিংগল এটা ক্ৰেছ কৰ্চ ল'লে দুটা এক্সামৰ বাবে চলি যাব চ' যিখিনি ষ্টুডেণ্টে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই লিংক ইণ্ড ডিছক্ৰিপশ্যন বক্স এনৰোল নাও এট দা টেম অফ কেৰেছক এনৰলমেণ্ট যদিহে তোমালোকে কিবা ইচ্যু পোৱা দেন স্ক্ৰীণত শ্ব' হৈ থকা সেই কণ্টেক্ট নম্বৰটোত তোমালোকে যোগাযোগ কৰিব পাৰা আমাৰ টিমে তোমালোকক উইদিন টু টু থ্ৰী আৱাৰ্চৰ ভিতৰতে ৰিপ্লাই দি দিব চ' যিমানখিনি ষ্টুডেণ্ট চিৰিয়া হয় ডেন কণ্টেক্ট কৰি ল'বা যদিহে কিবা ইছ্যু পোৱা আৰু এট দ্য টাইম অফ এনৰলমেণ্ট তোমালোকে কুপন কড ইউজ কৰিব পাৰা অ' ডাবল এফ টু ডাবল জিৰ' ইনষ্টেণ্টলি টু হাণ্ড্ৰেড ৰুপিছৰ ডিছকাউণ্ট পাই যাব আৰু ইফেক্টিভ প্ৰাইজ হ'ব ওৱান জিৰ' ফ'ৰ নাইন ৰুপিজ চ' লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স এন ৰ'ল নাও চ' পোনপ্ৰথমতে যিমানখিনি ষ্টুডেণ্টে এট দ্য টাইম অফ এপ্লিকেশ্যন তোমালোক সকলোৱে চাগে এ টাইম অফ এপ্লিকেশ্যন টু টেনটা বস্তু দেখা পাইছে তাৰে ভিতৰত প্ৰথম হৈছে গ্ৰেছ মাৰ্ক চ' যদিহে তোমালোকৰ বহুখিনি ষ্টুডেণ্টে নিজৰ নিজৰ মোবাইলৰ জৰিয়তে এপ্লাই কৰিছে দুই তিনিটা ষ্টুডেণ্টে আমাৰ টিমৰ লগত যোগাযোগ কৰি পেলাই কৈছে যে দাদা মই মোৰ মোবাইলতে এপ্লাই কৰিলোঁ এট দ্য টাইম অফ এপ্লিকেশ্যন মোৰ গ্ৰেছ মাৰ্ক থকা বুলি মোৰ সেইটো যিটো টিক থাকে বা যিটো ডিচেবল থাকে সেইটো মই এনেবল কৰি দিয়া গ'ল চ' এতিয়া মই কি কৰোঁ আৰু তেওঁ অলৰেডি ছাবমিট কৰিছে চ' যিখিনি ষ্টুডেণ্টৰ গ্ৰেছ মাৰ্ক নাই বা তোমালোকে এইবাৰ এক্সাম দিছা এতিয়ালৈ গ্ৰেছ মাৰ্ক আছেনে নাই গম পোৱা নাই ৰিজাল্ট যিহেতু দিয়াই নাই চ' তোমালোকে কি কৰিব পাৰা বা কি কৰিলে তোমালোকৰ এই গ্ৰেছ মাৰ্কটোৰ প্ৰব্লেমটো চল্ভ হ'ব সেই বিষয়ে ক'ম কিন্তু এটা বস্তু মনত ৰাখিবা যদিহে কাৰোবাৰ গ্ৰেছ মাৰ্ক চাৰ্টিফিকেটত নাই আৰু তোমালোকে থকা বুলি ইছ ডি দিছা তেনেকুৱা ক্ষেত্ৰত কিন্তু এট দ্য টাইম অফ এডমিশ্যন তোমালোকক ৰিজেক্ট কৰি দিব এইটো মনত ৰাখিবা যোন কলেজ পালেও ৰিজেক্ট কৰি দিব এইটো লাষ্ট ইয়াৰ বহুখিনি ষ্টুডেণ্টে ৰিজেক্ট হৈছে গ্ৰেছ মাৰ্ক থকা বা তেনেকুৱা প্ৰব্লেমবিলাক ফেচ কৰি তোমালোকৰ যদি কোনোবা ভাইটি ভণ্টি বা দাদা বাইদেউ আছে যোনে ইঞ্জিনিয়াৰিং ক'ৰ্চ কৰি আছে ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত তেওঁলোকক সুধিলে এইটো বস্তু গম পাবা চ' নেক্সট আহিব বহুখিনি ষ্টুডেণ্টে নিজৰ মোবাইলৰ জৰিয়তে এপ্লাই কৰিছে অলম'ষ্ট এপ্লাই কৰিছে যদি এশজন ষ্টুডেণ্ট তাৰে ভিতৰত ত্ৰিছ চল্লিছজন ষ্টুডেণ্টে নিজৰ মোবাইলৰ জৰিয়তে এপ্লাই কৰিছে চ' সেই ত্ৰিছ চল্লিছজনৰ ভিতৰত পোন্ধৰটামান ষ্টুডেণ্টৰ এনেকুৱা প্ৰব্লেম পাই আহিছে যে তেওঁলোকে বি এছ চি হ'ল্ডাৰত ইচ ডি দিছে মানে একচুৱেলি কি হয় বি এছ চি হোল্ডাৰটো কাৰ বাবে হয় যোনে আগতে বি এছ চি পাছ কৰি আহিছে আৰু এতিয়া নতুনকৈ বি টেক কৰিব বিচাৰে বহুখিনি ষ্টুডেণ্টৰ কেনেকুৱা হয় এজ নিমিলে বয়সটো নিমিলে তেওঁলোকে কি কৰে তেওঁলোকৰ কাৰেণ্টলি ধৰি লোৱা জে ডাবল ইউৰ বাবে প্ৰিপেৰেশ্যন কৰোঁতে কৰোঁতে তেওঁলোকৰ বহুখিনি বয়স গুচি গ'ল দুই তিনি বছৰ ড্ৰপ দি দিব লগা হ'ল তেনেকুৱা ক্ষেত্ৰত কি হয় সেই ষ্টুডেণ্টখিনিৰ এজটো নিমিলে আছাম চি ডাব্লিউ ফাৰ ইঞ্জিনিয়াৰিঙৰ বাবে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে বি এছ চি হোল্ডাৰ বা তেনেকুৱা ফেক ডিটেইলছ দি পেলাই এজটো মিলাই পেলাই তেওঁলোকে যাব ইচ্ছা কৰে যে মই চি ডাব্লিউত এডমিশ্যন তোলাও এ ই চি বা জে ইচিত পঢ়োঁ এখন ভাল ইঞ্জিনিয়াৰিং কলেজত চ' তেনেকুৱা ক্ষেত্ৰত যোনখিনি ষ্টুডেণ্টে তেনেকুৱা ধৰণৰ ডিটেইলছ দিছা বা বি এছ চি হোল্ডাৰ বুলিও এছ দিছা ভুলতে দিয়া গৈছে বা তোমালোকে জানি বুজি হ'লেও দিছা ভুলতেও দিয়া গৈছে দেন তোমালোকে সেইটো ৰিজেক্ট হৈ যাব ফলচ ডিটেইলছ দি এণ্টাৰ কৰা বুলি তোমালোকক সেইটো ক্ল'জ কৰি দিব বা এডমিশ্যনটো তোমালোকে কেতিয়াও নোপোৱা ফলচ ডিটেইলচ বা ফলচ বস্তু দি পেলাই এডমিশ্যন লোৱা বুলি কৈ পেলাই তোমালোকক অৰ্থাৎ এডমিশ্যনটো ৰিজেক্ট কৰি দিব চ' এট দ্য টাইম অফ এডমিশ্যন এইবিলাক তোমালোকৰ প্ৰব্লেম বহুতখিনি ষ্টুডেণ্টৰে থাকে এই দুটা ৰিজন যিখিনি ষ্টুডেণ্টে এই দুটা ভুল কৰিছা তোমালোকে কি কৰিব লাগিব সেইটোও ক'ম কিন্তু প্ৰব্লেমটোৰ ছল্ভ ক প্ৰব্লেমটোৰ সমাধান কৰাৰ আগতে বা সমস্যাটোৰ সমাধান কৰাৰ আগতে তিনি নম্বৰ কোনটো ভুল আছে যিটো ভুল তোমালোকৰ পাছত মেক্সিমাম ষ্টুডেণ্টে কৰে সেই বিষয়ে কৈ দিম চ' বহুখিনি ষ্টুডেণ্টে এট দা টাইম অফ এব্লিকেশ্যন তোমালোকৰ ডেট অফ বাৰ্থবিলাক ভুল থাকে লাইক তোমালোকৰ কাৰোবাৰ ডেট অফ বাৰ্থ তোমালোকৰ বহুখিনি এনেকুৱা ষ্টুডেণ্ট থাকে যিখিনি ষ্টুডেণ্টৰ ডেট অফ বাৰ্থ মানে বেলেগ বেলেগ থাকে বা দুটা ডেট অফ বাৰ্থ থাকে এতিয়া বহুতৰে মনত প্ৰশ্ন আহিব যে দুটা ডেট অফ বাৰ্থ থাকে মানে নেকি চ' এক্সোৱেলি মই তোমালোকক ৰিজনটো কওঁ বহুখিনি ষ্টুডেণ্টৰ কি হয় ভোটাৰ কাৰ্ডৰ এটা বেলেগ ডেট অফ বাৰ্থ থাকে যিখন তোমালোকৰ এইচ এছ এল চিৰ পাছ চাৰ্টিফিকেট থাকে তাতে এটা বেলেগ ডেট অফ বাৰ্থ থাকে মেট্ৰিকৰ পাছ চাৰ্টিফিকেটখনত এটা বেলেগ ডেট অফ বাৰ্থ থাকে আৰু বহুতৰে কি কয় আধাৰ কাৰ্ডত বেলেগ ডেট অফ বাৰ্থ থাকে এইটো বস্তু মানে মিছমেটছ হৈ যায় চ' যিমানখিনি ডকুমেণ্টছত তোমালোকৰ যদিহে মেটচ নকৰে দেন সেইটো তোমালোকক মানে ফলচ ডকুমেণ্টছ দি পেলাই এণ্টাৰ কৰা বুলি বয়স নিমিলা বুলি তোমালোকক অৰ্থাৎ ৰিজেক্ট কৰি দিব যিহেতু ইয়াত এটা এজ লিমিট থাকে এণ্ট্ৰেন্স এক্সামটোত সেইটো একৈছ বছৰ হ'ব পাৰে বাইছ বছৰ হ'ব পাৰে এক্সাম্পল দিছোঁ ধৰি লোৱা মই এক্সামপুল এটা দিওঁ মই দুহেজাৰ চৌবিছত একজাম দিলোঁ মোৰ ধৰি লোৱা জন্ম হৈছিল নাইণ্টিন নাইণ্টি এইট ধৰি লোৱা যিটো লিমিট আছে যে মেক্সিমাম বিছ বছৰলৈ এই এণ্ট্ৰেন্সটোত এপ্লাই কৰিব পাৰিব বিছ বছৰ নহয় বাট এক্সাম্প দিছোঁ চ' তেনেকুৱা ক্ষেত্ৰত কি হ'ব যে মোৰ ফলচ ডিটেইলছ দি পেলাই মই এণ্টাৰ কৰা বুলি মোৰ এডমিশ্যনটো কেনচেল কৰি দিব বা ক্ল'জ কৰি দিব বা ৰিজেক্ট কৰি দিব চ' যিখিনি ষ্টুডেণ্টৰ এই তিনিটা ভুল হৈছে তোমালোকৰ কিন্তু ৰিজেক্ট হোৱাটো নাইণ্টি নাইন পাৰ্চেণ্ট চান্স আছে এনেকুৱা ওৱান পাৰ্চেণ্ট লাকি পাৰ্চেণ্ট থাকে যাৰ এইটো অৰ্থাৎ প্ৰব্লেম ফেচ কৰিব লগা নহয় চ' আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে তিনিটা প্ৰব্লেমৰ বিষয়ে গম পালা যে এই তিনিটা প্ৰব্লেম যদি কাৰোবাৰ হৈছে তেন্তে তোমালোকৰ হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট চান্স নাথাকে বাট নাইণ্টি নাইন পাৰ্চেণ্ট চান্স থাকে যে তোমালোকৰ ৰিজেক্ট হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট চান্স নাথাকে বাট নাইণ্টি নাইন পাৰ্চেণ্ট চান্স থাকে যে ৰিজেক্ট হ'ব এটা টাইমত এডমিশ্যন হ'ব পাৰে এডমিট কাৰ্ড বা বাকী একজাম চেকজামখিনি দিব পাৰিব পাৰা কিন্তু ৰিজেক্ট তোমালোকৰ হোৱা চান্স থাকিব এডমিশ্যনত যেতিয়া ইনষ্টিটিউচন ভেৰিফিকেশ্যন আহিব ই ই চি হ'ব যে ইচি হ'ব য'ত যাব লাগিব তাতে তোমালোকৰ যেতিয়া ডকুমেণ্টছ চাব যে এইজন ষ্টুডেণ্টৰ ডকুমেণ্টছ মিলা নাই দুই তিনি বছৰত দেৰি আছে একমাহ দেৰি আছে এওঁক এমিশ্যন কেঞ্চেল কৰি দিয়া চ' এই বস্তুটো থাকে চ' এতিয়া তোমালোকক কওঁ যে তোমালোকে যিখিনি ষ্টুডেণ্টৰ এইখিনি প্ৰব্লেম ফেচ কৰিছা হয়তো তোমালোকে অজানিতে কিবা ভুল ভ্ৰান্তি হৈছে মানুহ মাত্ৰেই ভুল ভুল হ'ব পাৰে চ' তেনেকুৱা ক্ষেত্ৰত তোমালোকে কি কৰাটো উচিত চ' তেনেকুৱা ক্ষেত্ৰত তোমালোক সকলোৰে সিদ্ধাৰ্থে এটা মই প্ৰপাৰ চলিউচন দিওঁ যিটো চলিউচন তোমালোকে ইম্লিমেট কৰিব পাৰিবা লাষ্ট ইয়াৰো এই চলিউচনটো আমি বহুখিনি ষ্টুডেণ্টক দিছিলোঁ আৰু তেওঁলোকে ইমপ্লিমেণ্ট কৰিছে আৰু এতিয়া তেওঁলোকে অসমৰ মাল্টিপল ষ্টেট গভাৰ্মেণ্ট ইঞ্জিনিয়াৰিং কলেজত পঢ়ি আছে চ' তেওঁলোকে তোমালোকে এটা কাম কৰিব পাৰা ফৰ এক্সাম্পল তোমালোকত যিহেতু যেতিয়া এপ্লাই কৰিছিলে এট দা টাইম অফ এডমিশ্যন তোমালোক এট দ্য টাইম অফ এপ্লিকেশ্যন তোমালোকে মোবাইল নাম্বাৰ দিছিলা ইমেইল আই ডি দিছিলা নিজৰ ফটো দিছিলা চিগনেচাৰ দিছিলা চ' তোমালোকে এতিয়া কি কৰিবা তোমালোকে আৰু এখন নতুনকৈ ফৰ্ম ফিল আপ কৰা যিখিনি ষ্টুডেণ্টৰ ভুল হৈছে এতিয়া বহুতে ক'ব পাৰে আকৌ আকৌ এখন নতুনকৈ ফৰ্ম ফিল আপ কৰিব লাগিব আকৌ এক হেজাৰ বা দুহেজাৰ আকৌ এক হেজাৰ বা পোন্ধৰশ টকা খেদাব লাগিব বস্তুটো তেনেকুৱা নহয় যদিহে তোমালোকৰ এবাৰ কিবা কাৰণত ৰিজেক্ট হৈ যায় তোমালোকৰ ওৱান ইয়েৰ লষ্ট হ'ব আৰু সেই ওৱান ইয়াৰটো তোমালোকে বহুখিনি পিছুৱাই যাবা আন এশজন ষ্টুডেণ্টতকৈ চ' চিৰিয়াছলি তোমালোকক যদিহে মই আকৌ জেনুৱেললি যিখিনি ষ্টুডেণ্টৰ এনেকুৱা এইবোৰ ভুল হৈছে তোমালোকে এটা কাম কৰিবা আকৌ এখন নতুনকৈ যিহেতু আজিলৈ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট আছে তোমালোকে এখন অনলাইন এপ্লিকেশ্যনৰ নতুনকৈ ফৰ্ম ফিল আপ কৰিবা যিখন ফৰ্ম ফিল আপ কৰোঁতে সেইখনত তোমালোকৰ মোবাইল নাম্বাৰটো এইবাৰ বেলেগ দিবা ফৰ এক্সাম্পল ধৰি লোৱা এই যোৱাবাৰ বা প্ৰথমখন ফৰ্ম ফিল আপ কৰাতে তোমালোকে নিজৰ মোবাইল নাম্বাৰ দিছিলা এইবাৰ তোমালোকে নিজৰ মাৰ মোবাইল নাম্বাৰ দিয়া এইবাৰ তোমালোকে এটা নতুন ইমেইল আইডি ক্ৰিয়েট কৰি তাত ম নিদিয়া এইবাৰ আগৰবাৰ ধৰি লোৱা যিখন পুৰণা এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিছিলা যিখিনি ষ্টুডেণ্টৰ ভুল হৈছে তেওঁলোকে ধৰি লোমালোকে ধৰি লোৱা আগৰবাৰ ৰঙা চোলা পিন্ধি কিনে বেকগ্ৰাউণ্ডটো গ্ৰীণ কালাৰত থকা ফটো দিছিলা এইবাৰ তোমালোকে নীলা বেকগ্ৰাউণ্ড থকা হোৱাইট হেৰি থকা মানে বেলেগ কাপোৰ পিন্ধি অলপমান মানে চকুটো অলপ মানে বেলেগকৈ ফটোটো অলপমান দিবলৈ ট্ৰাই কৰিবা চিগনেচাৰটো অকণমান ষ্টাইল চেঞ্জ কৰি দিবা দেন তোমালোকৰ ইজিলি হৈ যাব একো চিন্তা কৰিব নালাগে ৰিজেক্ট নহয় আৰু যোনখন তোমালোকৰ শুদ্ধ হৈ থাকে সেইখনৰ মতে তোমালোকে এডমিট কাৰ্ড ডাউনলোড কৰি চাই মেলি তোমালোকে এক্সাম দিবলৈ যাব পাৰিবা চ' আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে এই প্ৰব্লেমকেইটাৰ বিষয়ে আৰু চলিউচনকেইটাৰ বিষয়ে গম পালা বিগত দুই তিনিদিন ধৰি কোনো ধৰণৰ ভিডিঅ' দিব পৰা নাছিলোঁ ইয়াৰ এটা চিম্পুল ৰিজন হ'ল আমার বর্তমান সময় ক্রেস কোর্স চলি আছে ভালে কেটে তিন চারিটা ক্রেস কোর্স আছে সো তাতে বিভিন্ন ধরনের কর্মব্যস্ততার আহিব পৰা নাই কিন্তু অতি সনকালে আমার রেগুলার বেসিস তোমার সকলের সুবিধার্থে আহিব লাইক মার্কিং প্যাটার্ন কি হয় এক্সাম স্ট্রেটেজি বা বিভিন্ন ধরনের সো ভিডিওবিল তোমালে টাইম টু টাইম চাই থাকি এডমিট কার্ড যেতে আমার ফল আপডেট করে দিয়ে যাব যুডেন্টে এর চেনেলটো সাবস্ক্রাইব করা নাই খুবই কম কম সাবস্ক্রাইব করা কারণ এই চ্যানেলের জড়িয়ে লাস্ট ইয়ার বহুখিন্টুডেন্টে সাকসেস পাবলে সক্ষম হয়েছিল আর আই হোপ এইবাৰো তোমালোকে ছিট পোৱা চ' তোমালোক সকলোৰে বিদ্যাৰ্থী ক্ৰেছ কৰ্চ অলৰেডি চাই থকা আছে তাত এই চি আৰু জে ইচিৰ দৰে টপ লেভেল কলেজত পঢ়ি থকা ষ্টুডেণ্টবিলাকে তোমালোকক পাৰ্চনেলি গাইডেঞ্চ দি আছে চ' আজিৰে ভিডিঅ'টো ইমানতে সামৰণি যদি ভিডিঅ'টো তোমালোকৰ কিবা ডাউট আছে তেন্তে তোমালোকে কমেণ্ট চকশ্যনত দে সুধিবা অথবা যদিহে কাৰোবাৰ কিবা কৰ্চ ৰিগাৰ্ডিং ডাউট আছে দেন তোমালোকে ডিছপ্লে হৈ থকা বা স্ক্ৰীণত ছৈ থকা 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 কণ্টেক্ট নাম্বাৰটোত হোৱাটছআপৰ জৰিয়তে কণ্টেক্ট কৰিলে আমাৰ টিম মেম্বাৰবিলাকে তোমালোকৰ গতিকে সকলো প্ৰব্লেমবিলাকক চ'ল্ভ কৰি দিব ছ' আজিলৈ মানে জয় আই আই অভি ভিডিঅ'টোৰ জৰিয়তে বহুখিনি বস্তু গম পালে ধন্যবাদ